Honesty. Honesty, honesty. No rest, no rest. No rest. Poland, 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 Poland. Poland, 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 Poland. They will come to high, high. High, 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 high. আমি অবস্থান ধৰ্মঘট কাৰ্যসূচী গ্ৰহণ কৰিছোঁ। আমি সৌহিদিনা দেখিবলৈ পালোঁ যে পাঁচখন ৰাজ্যত বাৰটাকৈ জনগোষ্ঠীক তেওঁলোকে জনজাতি মৰ্যাদা প্ৰদান কৰিছে, কিন্তু আমাৰ অসমৰ যি ছটা জনগোষ্ঠী আমি জনজাতিকৰণ বিচাৰি আছোঁ, সেই ছয় জনগোষ্ঠী কিন্তু চৰকাৰে কোনো গুৰুত্ব প্ৰদান কৰা পৰিলক্ষিত হোৱা নাই। এই ছয় জনগোষ্ঠী অকল চৰকাৰে পতন আৰু প্ৰলোভন কৰাহে পৰিলক্ষিত হৈছে। 2014 চনত যেতিয়া নৰেন্দ্ৰ মোদী ডাঙৰীয়াই নিৰ্বাচন প্ৰচাৰ চলাবলৈ অসমলৈ আহিছিল, তেতিয়া তেওঁ আশ্বাস দিছিলে যে কেন্দ্ৰ আৰু ৰাজ্য যদি বিজেপি চৰকাৰ হয় তেতিয়া ছয় জনগোষ্ঠীক তেওঁলোকে জনজাতি মৰ্যাদা প্ৰদান কৰিব। কিন্তু 2014 চনৰ পৰা বৰ্তমানলৈকে তেওঁলোকে শাসনক বাগজৰি পোৱাৰ পিছতো কিন্তু ছয় জনগোষ্ঠী জনজাতিকৰণৰ বিষয়টোৱে বিশেষভাৱে গুৰুত্ব লাভ কৰা পৰিলক্ষিত নহ'ল। আজি এই আমি অৱস্থান ধৰ্মগত কাৰ্যসূচীৰ জৰিয়তে দাবী জনাইছোঁ অসম চৰকাৰ আৰু কেন্দ্ৰ চৰকাৰক 2024 চনৰ লোকসভাৰ নিৰ্বাচনৰ আগমুহূৰ্তত আমাৰ চুতীয়া জনগোষ্ঠীক তেওঁলোকে জনজাতি মৰ্যাদা প্ৰদান কৰিব লাগিব। যদি তেওঁলোকে জনজাতি মৰ্যাদা প্ৰদান নকৰে তেন্তে আগন্তুক দিনত কিন্তু তেওঁলোকে ফল ভুগিবলৈ কিন্তু সাজু থাকক। আমি দেখিছোঁ যে তেখেতলোকে নিৰ্বাচনৰ আগমুহূৰ্তত নৰেন্দ্ৰ মোদী ডাঙৰীয়াই অসমত আহি পিনি ডিঙিৰ সি ফুলাই ফুলাই চৰকাৰ গঠন কৰিলে আচলতে অসমত ছয় জনগোষ্ঠীক জনজাতিকৰণ মৰ্যাদা প্ৰদান কৰিম বুলি কয়। কিন্তু নিৰ্বাচনী তেখেতলোকে যেতিয়া বৈঠনী পাৰ হয় যেতিয়া শাসনৰ পাক ধৰি হয় তাৰপাছত কিন্তু অসমৰ ছয় জনগোষ্ঠীৰ যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া কিন্তু কেতিয়া আগনবঢ়ায়। মাননীয় অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া এজন দক্ষ আৰু চতু মুখ্যমন্ত্ৰী বুলি কোৱা হয়, কিন্তু এজন দক্ষ মুখ্যমন্ত্ৰী বুলি কোৱা স্বত্তেও কেন্দ্ৰীয় বিজেপি চৰকাৰ চলি থকা স্বত্তেও তেখেতে অসমৰ ছয় জনগোষ্ঠীৰ জনজাতিকৰণ মৰ্যাদা প্ৰদান কৰাত সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে। কাৰণ তেখেতে মন্ত্ৰী গোটৰ যি অধ্যক্ষৰ দায়িত্ব লৈছিলে তেখেতে দুমাহৰ ভিতৰত ৰিপৰ্ট কেন্দ্ৰীয়লৈ আচলতে প্ৰেৰণ কৰা কথা আছিল, কিন্তু আজি দেখিছোঁ আজি দুটা বছৰ উকলি যোৱাৰ পাছতো তেখেতে কিন্তু সেই প্ৰতিবেদন প্ৰেৰণ কৰাত মন্ত্ৰী গোট সম্পূৰ্ণৰূপে বিফল হৈছে। গতিকে আমি ৰাজ্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি ধিক্কাৰ জনাইছোঁ যে তেখেতৰ যি দক্ষ তেখেতৰ যি অহংকাৰ এই সকলোবিলাক আজি কিন্তু ধূলিৰ লগত মিলি গ'ল। কাৰণ পাঁচখন ৰাজ্য বাৰটা জনগোষ্ঠীক জনজাতিকৰণ দিয়াৰ পাছতো তেখেতে কিন্তু অসমৰ ছয় জনগোষ্ঠীৰ জনজাতিকৰণ কেন্দ্ৰৰ পৰা আজৰি আনি অসমৰ ছয় জনগোষ্ঠীক উপহাৰ দিব নোৱাৰিলে। গতিকে লোকসভা নিৰ্বাচনৰ আগে আগে চুতীয়াসকলকে ধৰি অসমৰ ছয় জনগোষ্ঠীক জনজাতিকৰণ আৰু স্বায়ত্ব আসন যদি প্ৰদান নকৰে তেন্তে কিন্তু অনাগত দিনত চুতীয়া জনগোষ্ঠীয়ে কিন্তু ভয়ংকৰ গুটি ল'ব। এই কথা কিন্তু আমি চৰকাৰক সকীয়াই দিছোঁ আজি।